নমস্কাৰ বন্ধুসকল, মই আকৌ এটা ভিডিঅ' লৈ আগবাঢ়িছোঁ আপোনালোকৰ ওচৰত। মোৰ তাত দুটা ব্ৰীড আছে ছাগলীৰ, এটা চিৰহী, পিয়'ৰ চিৰহী, প্ৰেগনেণ্ট হয়, ধুনীয়াকৈ খাই আছে ইয়াতে, আৰু এটা আছে মোৰ তাত জাখৰাণা, পিয়'ৰ জাখৰাণা, এইটো পিয়'ৰ জাখৰাণা হয়, এইটো প্ৰেগনেণ্ট হয়, প্ৰেগনেণ্ট ছাগলী হয়, বহুত ধুনীয়া ইয়াতে খায় আৰু খোৱাত কোনো হেৰি নাই, এইজনে কি ধুনীয়া হৈ আছে। বাঁহৰ পাত খাব ধৰিছে ইয়াত। এইটো জাখৰাণাটো 2 মাহৰ প্ৰেগনেণ্ট হয় আৰু চিৰহীটো প্ৰেগনেণ্ট হয় প্ৰায় 1 মাহ প্ৰেগনেণ্ট হয়। জাখৰাণাটো এবাৰ এটা পোৱালি দিছে আৰু চিৰহীটোৱে এতিয়ালৈকে দিয়া নাই, এইবোৰ ফাৰ্ষ্ট প্ৰেগনেণ্ট। মই ইয়াতে পুখুৰী পাৰত মই ৰাখিছোঁ ইহঁতক, আনিছোঁ অলপ এনে ফুৰাব, এটা জেগাত থাকিলেও বহুত খোৱা লোৱাটো ইমান ঠিক নহয় আৰু ইয়াতে ভালো নাপায়, একে বস্তু বাৰ বাৰ খাই থাকিব এনেকুৱা, চ' অলপ নিজে বিচাৰি খাওক বুলি লৈ আনিছোঁ। আৰু বৰ্তমান মোৰ বাহিৰৰ ব্ৰীডৰ 2টাই ছাগলী আছে, এই 2জনীয়ে মোৰ বাহিৰৰ ব্ৰীডৰ ছাগলী। চাব পাৰে আপুনি, আহ আহ।